সদা সদা ইমান দেরি করে ইয়া হাজির পরে মাল আনবি দিবি নোলা ইতে কোন বাইলি দেখা পাবো কোনিনু ফোন করে ইয়ে হ্যালো হ্যালো কোটে তই আখলাকলে আরম্ভ করলি নাকি মই যদি নাপাও তোর কিন্তু কথা বইয়া হয়ে যাব এ কেশুরা কেশুরা পালুয়ে ইমেন দজকে আইছ হে ও দজু আনাই র ইতে যদি কোনবা হে তিতিয়া এ আজ বরখুন দেডকে আছে না হেদে কোনো হরে তই মানুষা মই কামটো কৰো দেহল কণ্ঠে কর কোম্বাই ভর উঠতে নে ৰোগ বিচাৰি নাপায়ে তিপি আমাৰ দুচু অলপ দে মালটো কৰিব নানো নালগে দিছো জানবা কিয় জানবা লাগে মই জানলি তই নিজে আনবা তই পইচা দি থাকিবি মই তো কান্দি থাকিম দে মালটো কিন্তু বঢ়িয়া দেই বন্ধু তই ড্ৰাগছ লৈ আছে বেতাহাত এনে গাঁৱৰ পৰিৱেশ নষ্ট কৰি ভাল পোৱাই ৰ এনেদৰে তই কিবা এটা কৰিব লাগিব ৰ নালগে নালগে তই জুতি জুতি থৈ দিয়া মোবাইলটো গাঁৱৰ মানুহ কলাত নাই এটা পুলিচ আছে দেখোন পুলিচকে কওঁ নেকি ঐ দে শুনকচোন অ কি হ'ল কওক দুটা চলি আমাৰ গাঁৱত নদী পাৰত ড্ৰাগছ লৈ আছে বাইদেউ এইটো কিন্তু বৰ ডাঙৰ কথা আছিল আজিকালি চলিবিলাকে য'তে ইয়াতে ড্ৰাগছ লগছে তই মোক জেগাটো দেখাব পাৰিবিনে চিম্পা মই বলক দেখাই দিম বলক বলক অ বলক বলক অ চাহটো আহিবলৈ খাইছোঁ
বাইদেউ এন্দক মই সদায় দেখি থাকো তাই আজিহে গম পালো কি করবে আয় এন্দে এই তুমি চিনিব নাই এম এল এ কোন হয় তো জানা মোর খুড়া হয়ে বাইদেউ ই এম এল এর ভতিজা ভতিজাকে হোক বা মিনিষ্টাৰৰ ভতিজাকে হোক সেই বুলি কি যতে ততে ড্ৰাগছ লৈ পৰিব নেকি ঐ চকুতলত কৰ আৰু তুৰু বংশত আছে নেকি কোনোবা ডাঙৰ মানুহ অ বেডো হৈ আমাৰ গাঁৱৰে বাপেকে চাই দোকান দে চকত ই বেটা ইয়াৰ লগ লাগছি তো ড্ৰাগছ লগছে বাপেৰে কৈ দিম নেকি আৰু এক তই নষ্ট কৰছ নেকি ড্ৰাগছ লৈ আহিছা ঐ দো অ ছাৰ মোক মাফ কৰ দক হে আজিৰ পৰা এক গ্লাছটো হাতে নেদাও আপোনালোকে যদি মানা কৰে চাও নহম আজিৰ পৰাই নাই নাই ড্ৰাগছ কেছৰ কোনো ৰেহাই নাই ইহঁতেতো থানাত যাবই লাগিব ফৰাক সিহঁতক গাড়ীত ভৰাওক এই সোমাই ভিতৰত কি হ'ল ভৰাওক ইয়াক চাওঁ এৰ হেল্ল' অঁ ছাৰ থানাৰ পৰা দাসে ক'লোঁ অঁ মানে আপোনালোকৰ ভতিজা ল'ৰাটো তাতে ড্ৰাগছ লৈ থকাতে ধৰাত পুচি মই বহুত চেষ্টা কৰিলোঁ কিন্তু বাইদেউ অলপ ষ্ট্ৰিক্ট না বাইদেউ এৰি দিয়া নাই থানাক লাগি লৈ যায় সি যে মোৰ ভতিজা আপোনালোকৰ অফিচাৰে গম নাপায় নেকি তাক যে থানালৈ লৈ গৈছে তাক সোনকালে তাৰ পৰা ওলোৱাৰ ব্যৱস্থা কৰক মোৰ ফেমিলি ৰেপুটেশ্যনৰ কথা আছে নাই ছাৰ মই বহুত চেষ্টা কৰিলোঁ নাই নাই বহুত চেষ্টা কৰিলোঁ বৰ্তমান থানাক লাগি লৈছি মই আপোনাক বাইদেউৰ নাম্বাৰটো চেণ্ড কৰি দিছোঁ আপুনি কথা পাতি লওক ঠিক আছে ছাৰ দিয়ক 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 হ'ব দিয়ক ঠিক আছে দিয়ক সোনকালে ময়ে কিবা এটা কৰি আছোঁ হেল্ল' শুভেন দাসে কৈ আছোঁ শুনিছোঁ আপুনি বোলে মোৰ ভতিজাক থানাত ৰাখিছে তাক একদম সোনকালে তাৰ পৰা ওলোৱাৰ ব্যৱস্থা কৰক হয় তাক আমি ড্ৰাগছ লৈ থাকোঁতে হাতেলতে ধৰিছোঁ সেইকাৰণে তাৰ ওপৰত এতিয়া কেছ এটা হ'ব আপুনি যদি তাৰ গাৰ্জেন তেতিয়াহ'লে সোনকালে থানালৈ আহক কি এই তই কাৰ লগত কথা পাতি আছ নাজানো নেকি মই থানালৈ যাব লাগে তাক তাৰাতাৰি তাৰ পৰা ওলাই দে ইতিমধ্যে তাৰ ওপৰত কেছ ৰেজিষ্টাৰ হৈ গৈছে সেইকাৰণে আমি আৰু এতিয়া একো কৰিব নোৱাৰিম তই কাৰ আগত ইমান ডাঙৰ ডাঙৰ কথা কৈ আছ হা চিনি পোৱা নাই মই যদি ইচ্ছা কৰোঁ ন এতিয়াই তোক তাৰ পৰা ট্ৰান্সফাৰ কৰাই দিম আপোনাৰ পাৱাৰ মোক দেখাই লাভ নাই আপোনাৰ ভতিজাক যদি চালান দিব নালাগে আপুনি সোনকালে উকিলৰ ওচৰত যাওক অ তাৰ মানে তই মোৰ ভতিজাক এৰি নিদিয় ৰহ এতিয়াই মই তোৰ ওপৰত কমপ্লেইন দি আছোঁ একশ্যন লৈ আছোঁ এতিয়াই মই তোৰ ওপৰত আপোনাৰ যি কৰিব মন কৰি থাকক মই এতিয়া ব্যস্ত আছোঁ ফোন ৰাখক এই তাৰ মানে এনেকৈ নামানে তাইৰ ওপৰত বেলেগ ব্যৱস্থা ল'ব লাগিব কাম এটা আছিলে আজিয়ে হ'ব লাগিব কামটো ঠিক আছে কিমান লাগে পঠাই দিছোঁ কামটো কিন্তু যেনে তেনে হ'বই লাগিব আজি